নমস্কাৰ। আবৃত্তি কৰিবলৈ লৈছোঁ মামু বৰাৰ ৰচিত কবিতা কৃষ্ণচূড়াৰ পাপৰিত। কৃষ্ণচূড়াৰ পাপৰিত ভাৱনাই জুখি জুখি সলাই সময়। ভটিয়নী নদীৰ সিপাৰে কোমল কহুৱাই খেলে লুকা ভাকু। তোমাৰ স্তব্ধতাই হৃদয়ত তোলে ক্ষোভৰ হেন্দোলনি। পুৱতি নিশা মাতাল হৈ বিষাদ এজাউৰি। নৃত্য দেৱীৰ কোলাতে নিজকে সাজু ভাৱৰীয়া। গুজি দিলোঁ তোমাৰ দুহাতত মোৰ চন্দৰ বৰ্ণমালা। বৰ অসময়ত ফুলিল কৃষ্ণচূড়াজোপা। প্ৰেমে হেৰুৱাই সপোনৰ ৰূপলেখা। মন গ'লেও নোৱাৰো লিখিব তোমাৰ নামত কবিতা। নীৰৱতাৰ বৰষ বাহত তুমি হোৱা মোৰ আকুলতা। ৰৈ ৰৈ স্পৰ্শ কৰোঁ অনুভৱত অনুভূতিৰ মাদকতা। ধন্যবাদ।